মই তোমাক আঁতৰৰ পৰা চাই আছো। মোৰ ঘৰলৈ কি চাই আছা? এনেকৈ মোৰ ঘৰলৈ চাই লাইন মাৰিবলৈ মোৰ ঘৰ ছোৱালী নাই। অৰে বৰাদেউ, আপুনি কোন যুগত আছে? আজিৰ দিনত কোনোবাই ঘৰে ঘৰে এপইণ্টমেণ্ট লেটাৰ দিয়ে। সাহস নাথাকিলে কেনেকৈ হ'ব? আজি যেনিবা মই সহায় কৰিলো, আগলৈ কোনে কৰিব? ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।